আমি মাকুমৰ পৰা আহিছো এটা মহিলা হজাতি দল যেহেতুকে আমি জুয়া 2 তাৰিখে যেটো দুৰ্ভাগ্যজনক ঘটনা ঘটিল এগৰাকী কিশোৰীৰ লগত গতিকে সেই ঘটনাটো আমি মহিলা সকলৰ তৰফৰ পৰা তীব্ৰ ভাষাৰে গৰিহণা দিছো আৰু তেনেকুৱা ধৰণৰ পৈশাচিক যি আনন্দ লভিছে এজনক ৰেপ কৰি হত্যা কৰি সেই ব্যক্তিজনক আৰু সেই ব্যক্তিজনৰ লগত যিয়ে জড়িত নাথাকক কিয় গতিকে সেই ব্যক্তি হওক তেনেকুৱা ধৰণৰ পৈশাচিক আনন্দ লভা তেনেকুৱা ধৰণৰ বিকৃত মানসিকতাৰ ব্যক্তিক আমি অতি ইতিমধ্যে গম পাইছোঁ যে এজন ধৰা পৰিছে আৰু কিন্তু তাৰ সেই এজনে যিটো ধৰণে হত্যা কৰা হৈছে কেতিয়াও এজন ব্যক্তিৰ দ্বাৰা সম্ভৱ নহয় গতিকে আমি অনুমান কৰিছোঁ তেখেতৰ লগত নিশ্চয় আৰু কোনোবা দুৰ্বৃত্ত আছে গতিকে সেই দুৰ্বৃত্তকো যিয়ে নেকি এতিয়াও তেনেকুৱা ধৰণৰ হত্যা কৰি পলায়ন কৰি খোলাভাৱে ঘূৰি ফুৰিছে সেই ব্যক্তিকো আমি গ্ৰেপ্তাৰ কৰি উচিত শাস্তি আৰু যি ধৰণৰ তেখেতলোকে পৈশাচিক আনন্দ লভিছিলে ঠিক তেনেধৰণে আমিও তেখেতৰ যি অপকৰ্ম সেই অপকৰ্মক আমি ধিক্কাৰ দি আমি বিচাৰিম যে সেই ব্যক্তিসকলক খোলা জেগাত অৰ্থাৎ ৰাজহুৱাভাৱে ফাঁচি দিওঁ তেতিয়াহে আমাৰ সকলোৰে আমাৰ মনতো আমাৰ যিহেতুকে আমি নাৰী সমাজ আমাৰো কন্যা আছে আৰু আমিও এতিয়া প্ৰত্যেকগৰাকী আমাৰ মাতৃ আমাৰ শংকিত হৈ পৰিছোঁ যে মোৰ ছোৱালীজনী অকলে আছে ঘৰত গতিকে আমি সোনকালে যাব লাগে তেনেকুৱা ধৰণৰ চবৰে মনোভাৱ হৈছে আৰু এখেতসকল হ'ল বিশেষকৈ নিজৰ দিন হাজিৰা কৰি চলা মানুহ গতিকে ঘৰত নিজৰ ল'ৰা ছোৱালীক ৰাখি যাবই লাগিব আৰু প্ৰত্যেকে প্ৰত্যেককটো 24 ঘণ্টাই কোনো কাকো ধৰক সুৰক্ষিত কৰি কোনো চকীদাৰ হ'ব নোৱাৰে গতিকে যদি আমাৰ সমাজখনত থকা এনেকুৱা বিকৃত মানসিকতাৰ ব্যক্তিসকলক যদি আমি দৃষ্টান্তমূলকভাৱে শাস্তি দিব পাৰোঁ প্ৰশাসনে যিহেতুকে আমাক ইমানখিনি সহায় কৰিছে আৰু যিখিনি সহায় কৰিব লাগে যে খোলা জেগাত ৰাজহুৱাভাৱে হত্যা অৰ্থাৎ ফাঁচি দিব লাগে সেইখিনিও যাতে সহায় কৰক চৰকাৰলৈও আমাৰ তৰফৰ পৰা আমি দাবী কৰিম যে বৰ্তমান আমাৰ যি হিমন্ত বিশ্ব শৰ্মাৰ যি আমাৰ অসম ৰাজ্য বিজেপি চৰকাৰখনকো আমি তেখেতসকলকো অনুৰোধ কৰিম যাতে আমাৰ মাজত থকা আমাৰ মাজত লুকাই থকা সেই পিশাচ অৰ্থাৎ সেই নৰখাদকসকলক দৃষ্টান্তমূলক শাস্তি দি পৰৱৰ্তী সময়ত যাতে নাৰী সমাজ সুৰক্ষিত হয় আমাৰ কন্যা সন্তানসকল যাতে সুৰক্ষিত হয় তাৰ বাবে তেখেতসকলক আমি আবেদন কৰিম মোৰ চকু আগত ফাঁচিটো দিব লাগে মানুহটো মোৰ যিটো ছোৱালীজনী যেনেকৈ শাস্তি দি দি মাৰিছে তাকো শাস্তি দি মাৰিব লাগে মোৰ চকু আগত ইমান ধুনীয়া ছোৱালীজনীক মাৰি পেলালে ছোৱালীজনী গৰমৰ দিন আপোনাৰো চুলি কুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয় পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা ওজন বৃদ্ধি পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত আপোনাৰ কাষত ভেলিচিমোবিচ য'ত থাকিব শ্লিমিং বিউটি ডাৰ্মেট লেজাৰ পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিছ আপোনাৰ বাবে ইমাহে আউটষ্টেচনৰ পৰাও আহে এষ্টেটিক বিশেষজ্ঞসকল খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা গতিকে দেৰি কিহৰ আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403505 নম্বৰত গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচেই কাষত ইউনিক ভেনিউ 5th ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ জিএছ ৰোড গুৱাহাটী